চৰাইদেউ জিলাৰ মথুৰাপুৰ সিংলপথাৰ গাঁৱৰ কপিল সোণোৱালে গুৱাহাটীত অনুষ্ঠিত আন্তঃৰাজ্যিক ভাৰোত্তোলন প্ৰতিযোগিতাত 94 কেজি শাখাত বিজয়ী হৈ সোণৰ পদক বুটলিবলৈ সক্ষম হয়। আজি পুৱা গুৱাহাটীৰ পৰা মথুৰাপুৰ আহি পোৱাৰ লগে লগে মথুৰাপুৰ ব্যৱসায়ী সন্থাৰ লগতে স্থানীয় ৰাইজে কপিল সোণোৱালক সম্বৰ্ণনা জনায়। একেবাৰে ভিতৰুৱা অঞ্চলৰ সিংলপথাৰ গাঁৱৰ এগৰাকী উদয়মান যুৱক, বৰ্তমান তেখেত ৱেইট লিফটিঙত ইণ্টাৰ ষ্টেট ৱেইট লিফটিং খেলি গুৱাহাটী ইনড'ৰ ষ্টেডিয়াম ভোগেশ্বৰ ফুকননি ইনড'ৰ ষ্টেডিয়ামত ইণ্টাৰ ষ্টেট ৱেইট লিফটিং খেলি 96 কেজি শাখাত তেওঁ উত্তীৰ্ণ হৈ গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছে। আৰু এইগৰাকী যুৱকক আমি মথুৰাপুৰবাসী ৰাইজে আজি তেওঁ আহি পাইছে ঘৰলৈ, গতিকে আমি মথুৰাপুৰ তিনিআলিতে আমাৰ ব্যৱসায়ীসকলে মিলি আৰু মথুৰাপুৰ ৰাইজে মিলি তেখেতক সম্বৰ্ধনা এটা জনাইছোঁ। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।